Hey everyone, নমস্কাৰ কালেকশ্যন চ্যানেললৈ স্বাগতম আশা কৰো সকলো ভালে আছে আজি ভিডিওটোত আপোনালোকৰ লগত এটা ফেষ্টিভ মেকআপ লুক শেয়াৰ কৰিম যিকোনো এছএমএছ ইণ্ডিয়ান ফেষ্টিভেলৰ কাৰণে বা কালচাৰেল প্ৰগ্ৰামৰ কাৰণে বা ট্ৰেডিশনাল যিকোনো অনুষ্ঠানৰ কাৰণে এনেকুৱা ধৰণৰ লুক এটা আপুনি কৰি যাব পাৰে স্পেশালি যদি আপোনাৰ চাদৰ মেখেলা জোৰত বা সালৱাৰ জোৰত বা যি আউটফিট পিন্ধে তাতে যদি পাৰ্পল কালাৰ আছে বা পাৰ্পল কালাৰৰ হয় কাপোৰজোৰ আৰু তাৰ লগত মেচ কৰাকৈ আপুনি যদি পাৰ্পল কালাৰৰ আই মেকআপ কৰিব বিচাৰিছে তেনে এই মেকআপ লুকটো আপুনি ৰিক্ৰিয়েট কৰিব পাৰে সো আহক মেকআপ লুকটো ষ্টাৰ্ট কৰো ফাৰ্ষ্ট মই স্কিনখন ময়শ্চাৰাইজ কৰিম সুগাৰ পপৰ ময়শ্চাৰাইজাৰটো সহায়ত ইয়াতে ভিটামিন সি আৰু টি ট্ৰী অইল আছে যাৰ কাৰণে আমাৰ স্কিনখন গ্লো কৰে ভিটামিন সি থকা ময়শ্চাৰাইজাৰ লগালে সান টেনিংও সোনকালে ভাল হয় ইয়াৰ পিছত মই আইব্ৰাউত সুইছ বিউটিৰ আইব্ৰাউ সোপটো এপ্লাই কৰিম আইব্ৰাউৰ শেপটো তেতিয়া মেইনটেইন হৈ থাকে আৰু যোনটো শেপ সেইটো অলপ ফ্লাফি আৰু হেভি দেখায় এইটো অপচনেল হয় যাৰ নেচাৰেলি আইব্ৰাউখিনি ধুনীয়া হেভি তেওঁলোকে নকৰিলেও হয় এতিয়া মই ফাউণ্ডেশ্যন লগাইছোঁ Maybelline Fit Me Matte and Poreless ইয়াৰে শেড 128টো লগাইছোঁ এই শেডটো মোৰ কাৰণে অলপমান লাইট হয় কিন্তু মই একদম লাইট লেয়াৰ এটা এপ্লাই কৰিছোঁ আৰু এই ফাউণ্ডেশ্যনটো অক্সিডাইজো হয় তো এটা সময়ৰ পিছত মোৰ কালাৰটো অলপমান ডাৰ্ক হৈ যাব আৰু অৰিজিনেল স্কিন কালাৰৰ লগত মেচ কৰিব তেতিয়া এই ফাউণ্ডেশ্যনটো লগাইছোঁ কাৰণ এই ফাউণ্ডেশ্যনটো এটা ভাল কাভাৰেজ দিয়ে মানে মিডিয়াম কাভাৰেজ দিয়ে যদি আপুনি বিল্ড কৰিব বিচাৰে মানে হাই কাভাৰেজ বিচাৰে তেন্তে বিল্ড আপো কৰিব পাৰে লিকুইড ফাউণ্ডেশ্যন হয় লিকুইড কনসিষ্টেন্সি সো বিল্ড কৰিবলৈও ইজি হয় এতিয়া স্কিনৰ বেছি ডাৰ্ক এৰিয়াবিলাক হাইড কৰিবৰ কাৰণে ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ কনচিলাৰটো এপ্লাই কৰিছোঁ মেইনলি চকুৰ চাৰিওফালে মোৰ ডাৰ্ক স্কিনবোৰ আছে মানে অলপ ডাৰ্ক গ্ৰে বা ব্ৰাউন কালাৰৰ স্কিনবোৰ আছে যোনবোৰ এনেকুৱা ধৰণৰ লাইট কালাৰ কনচিলাৰ এপ্লাই কৰাৰ পিছত হাইড হৈ যায় আৰু কাভাৰ হৈ যায় সেইখিনি জেগা কনচিলাৰ লগালে পাফি আইজ থাকিলেও অলপমান কাভাৰ হয় এতিয়া কনচিলাৰটো মই মুখৰ হাইয়েষ্ট পইণ্টবিলাকত লগাইছোঁ মানে আটাইতকৈ ওখ এৰিয়াবিলাকত লগাইছোঁ যাতে সেই জেগাবোৰ হাইলাইটেড হয় তেনেকৈ মুখৰ চাৰিওফালেও মোৰ ডাৰ্ক এৰিয়াজ আছে তাতো মই কনচিলাৰটো এপ্লাই কৰি ব্লেণ্ড কৰি ল'লোঁ কনচিলাৰ এপ্লাই কৰি হৈ যোৱাৰ পিছত মই এতিয়া এটা কম্পেক্ট পাউডাৰ দি সেই জেগাখিনি ছেট কৰি ল'ম কিন্তু পাউডাৰটো কেৱল মই কনচিলাৰ এপ্লাই কৰা জেগাখিনিতে এপ্লাই কৰিম কাৰণ মই এতিয়াও মোৰ মুখৰ বাকীবোৰ এৰিয়াত ক্ৰীম প্ৰডাক্ট কিছুমান ইউজ কৰিম পাউডাৰ যদি লগাই দিয়ে ক্ৰীম প্ৰডাক্ট তাৰ ওপৰত এপ্লাই কৰিবলৈ দিগদাৰ হয় গতিকে যদি ছেট কৰিব লগা হয় যোনখিনি জেগা আপুনি কনচিলাৰ লগাইছে তাতেই পাউডাৰ লগাব তাৰপিছত বাকি ক্ৰীম প্ৰডাক্টছবোৰ বাকিবোৰ জেগাত লগাব পাৰে যেনেকৈ এতিয়া মই ফ্লাৱাৰ বিউটি ক্ৰীম ব্লাছটো লগাই আছোঁ ব্ৰঞ্জাৰ ব্লাছাৰ হাইলাইটাৰ এইবিলাকৰ যদি ক্ৰীমবোৰ প্ৰথমতে লগাই লয় তাৰপিছত পাউডাৰ এপ্লাই কৰে তেতিয়া আপোনাৰ মেকআপখিনি লং লাষ্টিং হয় তাৰপিছত মই এটা ক্ৰীম কণ্ট্ৰ'ৰ ইউজ কৰিছোঁ এইটো কে বিউটিৰ কণ্ট্ৰ'ৰ ষ্টিক মোৰ ইউজুৱেল জেগাবিলাকতে কণ্ট্ৰ'ৰ এপ্লাই কৰিছোঁ মানে ফৰহেডত চিকবনৰ তলত জ লাইনত আৰু এনেকৈ কণ্ট্ৰ'ৰ এপ্লাই কৰাৰ পিছত মুখখন ডিফাইন দেখাব আৰু অলপ স্লিমো দেখায় একেডাল ব্ৰাছৰ সহায়ত মই ভালকৈ ব্লেণ্ড কৰি ল'ম স্মুথ দেখাব লাগে মানে হাৰ্শ লাইন থাকিব নালাগে ইয়াতে মই গোটেই কণ্ট্ৰ'ৰিংখিনি ভালকৈ ব্লেণ্ড কৰা দেখুৱাইছোঁ আপুনি যদি কণ্ট্ৰ'ৰিঙৰ ওপৰত ডিটেইল ভিডিঅ' এটা চাব বিচাৰে তেন্তে ওপৰত থকা আই বাটনত ক্লিক কৰি পেলাই কণ্ট্ৰ'ৰিং কেনেকৈ কৰিব পাৰি সেই ভিডিঅ'টো চাব পাৰে সেই ভিডিঅ'টো স্পেচিয়েলি বিগিনাৰৰ কাৰণে আৰু তেনেকৈ বিগিনাৰৰ কাৰণে মোৰ বেলেগ ভিডিঅ'ও আছে যেনেকৈ কনচিলাৰ কেনেকৈ লগাব পাৰি আইব্ৰাউজ কেনেকৈ আঁকে চ' সেই ভিডিঅ'বিলাকো আপুনি এবাৰ চাব পাৰে যদি আপুনি মেকআপৰ বিগিনাৰ হয় বাট ইয়াতে মোৰ ক্ৰীম কণ্ট্ৰ'ৰ এপ্লাই কৰা হৈ গ'ল এতিয়া মই এপ্লাই কৰিম ক্ৰীম হাইলাইটাৰ আৰু এইটো সুইছ বিউটিৰ হাইলাইটিং প্ৰাইমাৰ মানে মেকআপৰ আগতে লগোৱা প্ৰাইমাৰ কিন্তু হাইলাইটাৰ হিচাপে মানে ক্ৰীম হাইলাইটাৰ হিচাপে আপুনি এপ্লাই কৰিব পাৰে মুখত ধুনীয়া গ্লো এটা আহে ফাইনেলি এই গোটেই প্ৰডাক্টবিলাক মুখত ছেট কৰিবৰ কাৰণে মই এটা ছেটিং স্প্ৰে এপ্লাই কৰিছোঁ স্পঞ্জৰ সহায়ত ছেট কৰিবৰ কাৰণে মই পাউডাৰ এপ্লাই কৰিব পাৰিলোঁহেঁতেন কিন্তু ঠাণ্ডাৰ দিনত পাউডাৰ বেছিকৈ এপ্লাই কৰিলে স্কিনখন বেছি ড্ৰাই যেন লাগে তো মই ছেটিং মিষ্টেই ইউজ কৰিছোঁ
আজিৰ পাৰ্পল আই মেকআপটো কৰিবৰ কাৰণে মই এডাল পাৰ্পল আই পেঞ্চিল ইউজ কৰিম পিগমেণ্ট প্লেৰ। এই পাৰ্পল শ্বেডটো অলপ ৱাৰ্ম আৰু ব্ৰাইট হয়, মই এনেকুৱা এটা শ্বেডেই বিচাৰিছিলোঁ আৰু মোক মেট মানে ফিনিছ থকা পেঞ্চিল লাগিছিলে, কাৰণ বেছিভাগ পেঞ্চিলতে হয় গ্লিটাৰ থাকে নহয় মেটেলিক লুক এটা আহে। তো এই পেঞ্চিলডাল মোৰ কাৰণে ভাল হ'ল কাৰণ মেট লুক এটা আহিছে এতিয়া। যদিও ইয়াৰ কালাৰটো বৰ বেছি ইণ্টেন্স নহয়, কিন্তু এনেই নৰ্মেল এভৰিডে মেকআপৰ কাৰণে ভাল হয়। কিন্তু আজি কালাৰটো আৰু অলপ ডিপ কৰিবৰ কাৰণে মই ইয়াৰ ওপৰত এটা আইশ্বেডো ইউজ কৰিম। ছেইম কালাৰ মানে পাৰ্পলেই হয়, কিন্তু অলপ পিংকিছ পাৰ্পল টাইপৰ। আইশ্বেডোখিনি মই মিহি ব্ৰাছ এডালেৰে প্ৰথমতে লাইনিং কৰি লৈছোঁ, মানে আগতে আঁকা লাইনডালৰ ওপৰত প্ৰেছ কৰি লৈছোঁ যাতে প্ৰথমতে কালাৰটো ইণ্টেন্সিফাই কৰি ল'ব পাৰোঁ। তাৰপিছত মই যোনটো শ্বেপ দিব বিচাৰিছোঁ উইং লাইনাৰৰ, মানে মই অলপ লিফটেড লুক অহাকৈ আইলাইনাৰডাল আঁকিবলৈ বিচাৰিছোঁ। চ' তেনেকৈ মই শ্বেপটো দি লৈছোঁ। লাহে লাহে লাইনডাল মই ইনাৰ কৰ্নাৰৰ ফালে মানে আইলিডৰ ইনাৰ কৰ্নাৰৰ ফালে ড্ৰেগ কৰি আনিম। এনেকুৱা ধৰণৰ লুক এটা যদি আপুনি দিয়ে তেন্তে বহুত লিফটেড লাগিব চকুকেইটা আৰু আপোনাৰ মুখখনো অট'মেটিকেলি লিফটেড লাগিব। 2022ত লিফটেড আইলাইনাৰবোৰ বেছিকৈ চলিছে, চ' ট্ৰেণ্ডি মেকআপ লুক এটা কৰিব পাৰে এনেকৈ। এতিয়া মই ক্ৰিজ লাইনডাল অলপমান ওপৰ ফাললৈ ব্লেণ্ড কৰি দিছোঁ, মানে ডিফিউজ কৰি দিছোঁ হাৰ্ছ লাইন নথকাকৈ। আৰু তাৰ বাবে এডাল ৰাউণ্ড আৰু ফ্লাফি ব্ৰাছ লৈছোঁ। ৰাউণ্ড ব্ৰাছেৰেদি ডিফিউজ কৰাৰ পিছত আমাৰ ক্ৰিজ লাইনটো একেবাৰে ইনভিজিবল হৈ গৈছিলে, চ' মই ক্ৰিজ লাইনটো আকৌ এবাৰ ভালকৈ আঁকি লৈছোঁ। ফাইনেলি মই আউটাৰ কৰ্নাৰত আটাইতকৈ ডাৰ্ক পাৰ্পল শ্বেড এটা ইউজ কৰিম আইশ্বেডো পেলেটটোৰ পৰাই। আউটাৰ কৰ্নাৰত ডাৰ্ক শ্বেড এটা এপ্লাই কৰিলে আই মেকআপটোত এটা ডাইমেনশ্যন আহে আৰু এনেকৈ উইং লাইনাৰডালো বেছি ডিষ্টিংক্ট হৈ পৰে। যেনেকৈ আইলিডত মই আইশ্বেডোবোৰ এপ্লাই কৰিছিলোঁ, তেনেকৈ লোৱাৰ লেছ লাইনতো একেটা ধৰণতে মই আইশ্বেডোখিনি এপ্লাই কৰি ল'ম, মানে পাৰ্পল আই পেঞ্চিলডালৰ পৰা ডাৰ্ক পাৰ্পল শ্বেডটোলৈকে। ফাইনেলি মোৰ ৱাটাৰ লাইনত য'ত আমি কাজল লগাওঁ তাত মই পাৰ্পল কাজলডাল লগাই ল'লোঁ। এতিয়া আইলিডৰ খালী থকা জেগাখিনিত মই লাইট পিংক শিমাৰী শ্বেড এটা এপ্লাই কৰিম। এই লাইট শিমাৰী শ্বেডটোৱে গোটেই আই মেকআপটো পপ আপ কৰিব, মানে একদম উজ্জ্বল কৰি তুলিব। ইয়াতে মই পিংক শিমাৰী শ্বেডটো আইলিডৰ একেবাৰে ওপৰলৈকে এপ্লাই কৰি লৈছোঁ, কাৰণ মোৰ হুডেড আইলিডছ আছে। হুডেড আইলিড থাকিলে আইলিডৰ কালাৰটো আপোনাৰ নেচাৰেল যোনটো ক্ৰিজ লাইন তাতকৈ অলপমান ওপৰলৈকে ড্ৰেগ কৰি নিব লাগে, তেতিয়াহে সেই শিমাৰী শ্বেডটো ভিজিবল হ'ব। পিংক শিমাৰ শ্বেডটো লাগি যোৱাৰ কাৰণে মোৰ আইলাইনাৰডাল অলপ ফেডেড হৈ গৈছিলে, চ' মই পাৰ্পল শ্বেডটো আকৌ এবাৰ এপ্লাই কৰি ল'লোঁ। হাৰ্ছ লাইন নথকাকৈ চকুৰ চাৰিওফালে কালাৰবোৰ আকৌ এবাৰ ডিফিউজ কৰি ল'লোঁ। এতিয়া মই আইলেছেছত মাস্কাৰা লগাম। এইটো মেবেলিনৰ লেছ চেনচেশ্যনেল ৱাটাৰপ্ৰুফ মাস্কাৰা। ইয়াৰে মাস্কাৰা ওৱানডাল মোৰ কাৰণে বৰ ভাল হয়, কাৰণ মোৰ চকুটো অলপমান সৰু হয় আৰু মাস্কাৰা ওৱানডাল কেতিয়াবা ডাঙৰ হ'লে য'তে ত'তে মাস্কাৰা লাগি যায়। এইটোৰ সহায়ত আকৌ একদম ইনাৰ কৰ্নাৰত থকা লেছেছবিলাকো খুব ধুনীয়াকৈ মাস্কাৰা এপ্লাই কৰিব পাৰে। এতিয়া মোৰ উইং লাইনাৰডাল যাতে আৰু অলপ স্পষ্ট দেখায়, সেইকাৰণে মই কনচিলাৰ লগাই ল'লোঁ ছাইডবিলাকত। কনচিলাৰটো মই এডাল মোটা ব্ৰাছৰ সহায়ত লগাইছোঁ, কাৰণ বৰ বেছি শ্বাৰ্প লাইন এটা বিচৰা নাই। উইং লাইনাৰডাল বেছি শ্বাৰ্প দেখাবৰ কাৰণে আপুনি মিহি ব্ৰাছেৰে কনচিলাৰ এপ্লাই কৰিব লাগিব। মই ফলছ আইলেছেছখিনি মেকআপৰ একেবাৰে শেষত এপ্লাই কৰিম, কিন্তু এতিয়া মই আইব্ৰাউজ কেইডাল শ্বেপ দি লওঁ। ইয়াৰ বাবে মই পেকৰ আইব্ৰাউ ক্ৰীমটো ইউজ কৰিছোঁ। আগতে চুইছ বিউটিৰ সোপটো লগোৱাৰ কাৰণে মোৰ আইব্ৰাউখিনি অলৰেডি ডাঙৰ আৰু ফ্লাফি দেখাইছিলেই, কিন্তু এতিয়া জাষ্ট মই যোনবোৰ খালী জেগা আছে তাতে এই ক্ৰীমটো এপ্লাই কৰি শ্বেপটোও ডিফাইন কৰি লৈছোঁ আৰু কালাৰটো অলপ এনহেঞ্চ কৰি লৈছোঁ। আগতে যোনবোৰ জেগাত কনচিলাৰ এপ্লাই কৰিছিলোঁ তাত আকৌ এবাৰ লাইট কালাৰৰ পাউডাৰ এটা এপ্লাই কৰি ল'লোঁ, কাৰণ আই মেকআপ কৰাৰ পিছত ফল আউটো হয় কেতিয়াবা, গতিকে এনেকৈ যদি পাউডাৰ দি ব্ৰাছ মাৰি লয় তেন্তে ফল আউটখিনি আঁতৰি যায়। সেই একেটা পেলেটতে থকা কণ্ট'ৰ শ্বেডটোৱেদি মই এতিয়া কণ্ট'ৰিং কৰিম। আৰু ইয়াতে মই এডাল এংগুলাৰ ব্ৰাছ লৈছোঁ, কাৰণ কণ্ট'ৰিংটো মই অলপ হেভি হোৱাটো বিচাৰোঁ। এনেকুৱা ধৰণৰ মেকআপ লুক আপুনি ফেষ্টিভেলৰ লগতে বিয়া বাৰুলৈ যাওঁতেও কৰি যাব পাৰে। চ' বিয়া বাৰুলৈ যাওঁতে অলপ কণ্ট'ৰিংখিনি যদি ডিষ্টিংক্ট হয় তেতিয়া বেছি ভাল দেখায়। চ' ডিষ্টিংক্ট হ'বৰ কাৰণে মই এডাল মিহি আৰু এংগুলাৰ ব্ৰাছ ইউজ কৰিছোঁ কণ্ট'ৰিং কৰিবৰ কাৰণে।
যদি আপুনি লাইট বা নেচাৰেল লুকিং কণ্ট্ৰ'ৰ বিচাৰে তেন্তে এডাল মোটা ব্ৰাছ ল'ব, মানে পাউডাৰ ব্ৰাছৰ নিচিনা। মই ফাৰ্ষ্টতে চিক বনছৰ তলত, জ লাইনত আৰু ফ'ৰহেডত কণ্ট্ৰ'ল কৰি ল'লোঁ। পিছলৈ মই নোজ কণ্ট্ৰ'ৰিঙো কৰিম, কিন্তু তাৰ আগতে মই ব্লাছাৰটো এপ্লাই কৰি লওঁ। ব্লাছাৰটো মই অৰেঞ্জ শ্বেড এটা লৈছোঁ, ডিপ অৰেঞ্জ শ্বেড এটা, যোনটো আপোনাৰ ইভিনিং মেকআপৰ কাৰণে বেছি ভাল দেখায়। ডে টাইমত যদি ওলাই যায় তেন্তে লাইট কালাৰৰ অৰেঞ্জ শ্বেড বা পিংক কালাৰৰ ব্লাছাৰ এপ্লাই কৰিব পাৰে। ইয়াতে হাইলাইটাৰ লগাইছোঁ মই ৱেট এণ্ড ৱাইল্ডৰ আৰু ফেন ব্ৰাছ এডালৰ সহায়ত লগাইছোঁ, যাতে মোৰ চিক বনৰ গোটেই এৰিয়াখিনিতে হাইলাইটাৰ এপ্লাই হৈ যায়। চ' ইয়াতে ফাইনেলি মই নোজ কণ্ট্ৰ'ৰিং কৰা দেখুৱাইছোঁ আৰু এডাল মিহি আই ব্ৰাছৰ সহায়ত কণ্ট্ৰ'ৰিং কৰিছোঁ। কণ্ট্ৰ'ৰিঙৰ লাইনিংটো মই অলপ ডিপকৈ এপ্লাই কৰিছোঁ, যাতে নাকৰ শ্বেপটো ধুনীয়াকৈ ডিষ্টিংক্ট হৈ যায়, কিন্তু পিছলৈ আপুনি স্পঞ্জৰ সহায়ত ব্লেণ্ড কৰি দিব পাৰে। এতিয়া দুইডাল কণ্ট্ৰ'ৰ লাইনৰ মাজৰ জেগাখিনিত হাইলাইটাৰ এপ্লাই কৰিব লাগে, তেতিয়া নাকটো আৰু বেছি জোঙা আৰু মিহি দেখাব। ফাইনেলি মই লিপ কালাৰ এপ্লাই কৰিম, তাৰ আগতে মই লাইনিং কৰি লৈছোঁ চুইছ বিউটি ব্ৰাউন নিউডিছ ব্ৰাউন কালাৰৰ লিপ লাইনাৰডালৰ সহায়ত। মই যোনটো লিপষ্টিক এপ্লাই কৰিম সেইটো একদম লাইট পিচি ব্ৰাউন টাইপৰ। ইয়াতে দেখা পাইছে যে অলম'ষ্ট হোৱাইট পিচি মিল্কশ্বেকৰ নিচিনা লাগিছে, কিন্তু শুকোৱাৰ পিছত কমপ্লিট মেট হৈ যায় আৰু কালাৰটো অলপ ডাৰ্ক দেখায়। এইটো মাইগ্লেমৰ লিকুইড লিপষ্টিক। যিসকলে একদম ড্ৰাই হৈ যোৱা মেট লিপষ্টিক ভাল নাপায় তেওঁলোকে হয়তো এইটো বৰ বেছি ভাল নাপাব পাৰে। তেনেকুৱা হ'লে ওঠখন প্ৰথমতে ভালকৈ লিপ গ্লছ লগাই মইশ্চাৰাইজ কৰি ল'ব, তাৰপিছত এনেকুৱা ধৰণৰ ড্ৰাই লিপষ্টিক মেট লিপষ্টিক এপ্লাই কৰিব পাৰে। চ' এইটো মোৰ ফাইনেল লুকটো, যোনটো এতিয়াও একচুৱেলি কমপ্লিট হোৱা নাই কাৰণ মই ফুটটো ল'বলৈ বাকী আছে। জাষ্ট আপোনালোকক মই দেখুৱাইছোঁ ফুট নলগোৱাকৈ কেনেকুৱা লাগে। কিন্তু ইণ্ডিয়ান ফেষ্টিভেলৰ কাৰণে বা বিয়া বাৰুলৈ যাওঁতেও ফুট এটা লগাই গ'লে বেছি ভাল লাগে। চ' মই ইয়াতে ফুট চুট লগাই কমপ্লিটলি ফাইনেল মেকআপ লুকটো আপোনালোকক দেখুৱাইছোঁ। মই পিন্ধা জুৱেলাৰীখিনি মই মিন্ত্ৰাৰ পৰা লৈছিলোঁ, চ' ইয়াৰ লিংকবোৰো মই ডেছক্ৰিপশ্যনত দি দিম। বাকী আশা কৰিছোঁ মোৰ নিচিনাকৈ আপোনাৰো এই মেকআপ লুকটো ভাল লাগিলে। আশা কৰিছোঁ এই মেকআপ লুকটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আহিব লগা বিয়া বাৰু বা যিকোনো ফেষ্টিভেল ফাংচনৰ কাৰণে। চ' আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিম। মোৰ আগৰ ভিডিঅ'বোৰ চাবৰ বাবে প্লে'লিষ্ট কেইখনত ক্লিক কৰিব পাৰে। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ বাই।